নমস্কাৰ, স্বাগতম জনাইছো। আপুনি চাই আছে দ্রুত সংবাদ। আজি তিনিখন জেলাত মুখ্যমন্ত্রীর বিকাশৰ যাত্ৰা, শিৱসাগৰ চৰাইদেউ হাইলাকান্দিত বিকাশৰ যাত্ৰা, 832 কোটি টকাৰ ব্যয়ৰ সাপেক্ষে নতুন প্রকল্পৰ উদ্বোধন আৰু শিলান্যাস কৰিব। শিৱসাগৰত 465 কোটি টকাৰ প্রকল্পৰ উদ্বোধন মুখ্যমন্ত্রীগৰাকীৰ। দেশত কা বলবৎ হোৱাৰ পিছতে কাৰ নিয়মাৱলী প্ৰত্যাহ্বান। সদৌ অসম ছাত্র সন্থাৰ কাৰ বিৰোধিতাৰে আজি উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিব সদৌ অসম ছাত্র সন্থাই। পুৱাই দিল্লীলৈ ৰাওনা। আছুৰ মুখ্য উপদেষ্টা সমুজল কুমাৰ ভট্টাচাৰ্য, আছুৰ সভাপতি উৎপল শৰ্মা আৰু সাধাৰণ উৎপাদক শংকৰজ্যোতি বৰুৱা। শিৱসাগৰৰ ৰাজপথত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ। কাৰ বিৰোধিতাৰে পুৱাই ৰাজপথলৈ ওলাই আহিল একাংশ লোক। বিধায়ক অখিল গগৈৰ নেতৃত্বত ৰাজপথত কাৰ বিৰোধিতাৰে প্ৰতিবাদ। CAA বলবতৰ পিছতে ৰাজ্যজুৰি কটকটীয়া কৰি তোলা হৈছে নিৰাপত্তা ব্যৱস্থা। প্ৰতিবাদৰ আশংকাত জনতা ভৱনৰ সন্মুখত কটকটীয়া নিৰাপত্তা। সমগ্ৰ গুৱাহাটীৰ চুকে কোণে নিশ্চিত্ৰ নিৰাপত্তা। ৰাজ্যৰ ভিন্ন প্ৰান্ততো কটকটীয়া নিৰাপত্তা বেহু। যিকোনো প্ৰকাৰে প্ৰতিবাদ ৰোধৰ চেষ্টা চৰকাৰ প্ৰশাসনৰ। CAA বলবতক লৈ পূৰ্বতে গোচৰ দিয়া আছিল যদিও পুনৰ গোচৰ তৰিব বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। নাগৰিকত্ব সংশোধনী বিধেয়কখন এখন জঘন্য সংবিধান বিৰোধী আইন বুলি আখ্যা দিলে বিৰোধী দলপতিগৰাকীয়ে। কা বলবতৰ পিছতে গুৱাহাটী আৰক্ষী আয়ুক্তই 16টাকৈ ৰাজনৈতিক দলৰ মুৰব্বীলৈ প্ৰেৰণ কৰিছে জাননী। কাৰ বিৰুদ্ধে সৰ্বাত্মক হৰ্তাল অবৈধ আৰু অসাংবিধানিক বুলি উল্লেখ কৰিছে এই জাননীত। সৰ্বাত্মক হৰ্তালে ক্ষয় ক্ষতি কৰিব পৰা ৰাজহুৱা ব্যক্তিগত যিকোনো সম্পত্তিৰ ক্ষয় ক্ষতি অবৈধ বুলি জাননীত উল্লেখ। এতিয়া চূড়ান্ত হোৱাই নাই কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। সোমবাৰে নিশা পৰ্যন্ত APCCৰ নেতৃত্বৰে হোৱা আলোচনাত চূড়ান্ত নহ'ল কেইবাটাও সমষ্টিৰ প্ৰাৰ্থী। APCCয়ে প্ৰস্তুত কৰা তালিকাৰ কেইবাগৰাকীও প্ৰাৰ্থীক লৈ সন্তুষ্ট নহয় কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচনী কমিটি। APCCৰ সভাপতি ভূপেন বৰাই প্ৰস্তুত কৰা তালিকাৰ পৰা বাদ পৰিছে কেইবাগৰাকী প্ৰাৰ্থীৰ নাম। প্ৰতিটো সমষ্টিতে হেভিয়েট প্ৰাৰ্থীটো আগবঢ়োৱা প্ৰাৰ্থিত্বক আগবঢ়োৱা পোষকতা কৰি এতিয়া চূড়ান্ত কৰা নাই প্ৰাৰ্থীৰ তালিকা। News18ৰ হাতত পৰা তথ্য অনুসৰি ধুবুৰী সমষ্টিত ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্ব প্ৰায় নিশ্চিত। অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা এতিয়া আনুষ্ঠানিকভাৱে প্ৰকাশ কৰা নাই যদিও কৌশলী স্থিতিৰে কংগ্ৰেছ কেন্দ্ৰীয় নিৰ্বাচনী কমিটীয়ে গ্ৰীণ ছিগনেল দিছে কেইবাগৰাকীও প্ৰাৰ্থীক। নগাঁও লোকসভা সমষ্টিৰ গৌৰৱ গগৈক প্ৰাৰ্থিত্ব দিয়াটো প্ৰায় খাটাং। কাজিৰঙা লোকসভা সমষ্টিত ৰোজলিনা তিৰ্কীক দিছে গ্ৰীণ ছিগনেল। ডিব্ৰুগড়ত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী হ'ব লুৰিণজ্যোতি গগৈ। কংগ্ৰেছে AJPক এৰি দিছে ডিব্ৰুগড় আসনখন। সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে যুঁজত নামিব লুৰিণজ্যোতি গগৈ। দুই এদিনতে আনুষ্ঠানিকভাৱে প্ৰকাশ কৰিব তালিকা কংগ্ৰেছে। জাগীৰোডত হুটখোৰৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত। তিনিখন এজাহাৰৰ ভিত্তিত হুটখোৰ দিলীপ দেৱনাথৰ ঘৰত চলিল আৰক্ষীৰ অভিযান। সোমবাৰে নিশা আৰক্ষীয়ে চলোৱা অভিযানত দুখনকৈ মটৰচাইকেল জব্দ কৰিছে। বিভিন্নজন লোকক টকা সুদলৈ দি সুদৰ ধন বিচাৰি হাৰাশাস্তি কৰাৰ অভিযোগ দিলীপ দেৱনাথৰ বিৰুদ্ধে উত্থাপন হৈছে। সম্প্ৰতি কিন্তু দিলীপ পলাতক। লহাৰ নামগাঁৱত পুৱতি নিশা ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত ৰৈ থকা এখন ছুপাৰৰ পিছফালে গৈ এখন তীব্ৰবেগী টেম্পোৱে মাৰিলে খুন্দা। এই খুন্দাত এজনৰ মৃত্যু ঘটিছে দুৰ্ঘটনাত। লগতে আহত 10গৰাকী লোক, আহতসকলক মৰিগাঁও চিকিৎসালয়ত ভৰ্তি। আজিৰে পৰা আৰম্ভ ৰমজান মাহ আৰু সোমবাৰে সন্ধিয়া জোন দেখাৰ পিছতে আৰম্ভ হ'ব পবিত্ৰ ৰমজান। পুৱতি নিশা 4:19 বজাত চেহেৰি গ্ৰহণ কৰিলে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। পবিত্ৰ ৰোজা মাহ আৰম্ভ হোৱাৰ লগে লগে ইছলাম ধৰ্মীয় লোকসকলৰ মাজত আনন্দ উৎসাহ দেখা গৈছে। ৰাজ্য চৰকাৰৰ কেবিনেটত কিৰাণ শেখ উন্নয়ন পৰিষদৰ অনুমোদন জনোৱাৰ পিছতে আনন্দৰ জোৱাৰ বৈছে কৰিমগঞ্জৰ সংশ্লিষ্ট সম্প্ৰদায়ৰ মাজত। কিৰাণ শেখ সম্প্ৰদায়ৰ দীৰ্ঘদিন ধৰি এই দাবী পূৰণ হোৱাৰ বাবে তেওঁলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীক, লগতে কৰিমগঞ্জৰ দুই বিজেপি বিধায়কক। কৰিমগঞ্জৰ বেথেল গাঁৱৰ এটা পৰিয়ালক বেয়াকৈ প্ৰহাৰৰ ঘটনা ঘটিছে। আঞ্চলিক পৰিষদৰ সদস্য কমৰুল ইছলামে প্ৰতিবেশী আব্দুল বাছিৰৰ ঘৰত আক্ৰমণ কৰাৰ অভিযোগ। ভুক্তভোগী পৰিয়ালৰ এজাহাৰ আৰু ভিডিঅ' ফুটেজৰ ভিত্তিতে আৰক্ষীয়ে আটক কৰিছে কমৰুল ইছলামক। ৰাজ্যত অব্যাহত আছে গৰু চোৰৰ সন্ত্ৰাস। মঙলবাৰে পুৱতি নিশা ৰহাৰ বগৰীগুৰিৰ পৰা চুৰি হৈ 4টাকৈ গৰু আৰু বগৰীগুৰিৰ শশী লস্কৰ নামৰ ব্যক্তিজনৰ ঘৰৰ গোহালিৰ পৰাই চুৰি হৈছে গৰুকেইটা। ঘটনা সন্দৰ্ভত ৰহা আৰক্ষী থানাত এজাহাৰ দাখিল হৈছে। এইবাৰ লোকসভা নিৰ্বাচনত ভোটাৰ পাৰ্টি ইণ্টাৰনেশ্যনেল নামৰ পাৰ্টীটোৱে দিব প্ৰাৰ্থী আৰু নিৰ্বাচনৰ পূৰ্বে গোৱালপাৰা দেখা গ'ল VPI দলটোৰ কৰ্মী সভা। জিলাখনৰ শোলমাৰীস্থিত ৰজা বীৰ পৰশুৰাম ৰাভা সভাকক্ষত এসপ্তাহ ধৰি চলি আছে এই কৰ্মী সভাখন। বিৰোধীক তীব্ৰ সমালোচনা মন্ত্ৰী অশোক সিংহালৰ। বিৰোধী দল ধক দগাবাজৰ দল বুলি কৰিলে মন্তব্য। মন্ত্ৰীগৰাকীয়ে ৰঙাপাৰাৰ এখন জনসভাত ভাগ লৈ অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে কংগ্ৰেছক কৰিলে ক্ষুৰধাৰ সমালোচনা। নাগৰিকত্ব সংশোধনী আইন দেশত বলবৎ কৰাৰ পিছতে ৰাজ্যজুৰি তীব্ৰতৰ হৈছে আন্দোলনো। আৰু তিনিচুকীয়া পুৱাই চহৰৰ মাজমজিয়া দেশৰ প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰী অমিত শ্বাহ আৰু লগতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পুতলিকা দাহ কৰি সদৌ টাই আহোম ছাত্ৰ সন্থাই সাব্যস্ত কৰিলে প্ৰতিবাদ।
জোনাই থানাত নিশা উত্তপ্ত পরিস্থিতি মিচিং ছাত্রশাসিত পরিষদৰ প্রাক্তন সদস্য সম্মিলিত গণশক্তি অসম দলৰ প্রাক্তন নেতা রাজু মেডকক আটক কৰাক লৈ জোনাই আৰক্ষী থানা ঘেৰাও কৰিলে সমৰ্থকে ধনুভাঙাৰ দেওখিলা বনাঞ্চলত এটা বন্যহস্তীৰ মৃত্যু মঙলবাৰে পুৱাই উদ্ধাৰ কৰা হৈছে মৃতদেহটো নিশা দেওখিলা নৈ পানী খাবলৈ নামি নৈৰ পৰা উঠিবলৈ লওঁতে ঢলি পৰিছিল হয়তো বন্যহস্তীটো হাতীটোৰ অসুস্থ হৈ থকাৰ পিছতে মৃত্যু ঘটাৰ সন্দেহ কৰিছে বনকৰ্মীয়ে গহপুৰ চহৰৰ মাছমজিয়া ধিনুধৰাত অনুষ্ঠিত হয় সমূহীয়া বিবাহ অনুষ্ঠান 25 জোৰা দৰা কইনা একেলগে হোম সাক্ষী কৰি বহিল ৰভাতলিত অসম বৈদিক বৈষ্ণৱ মহাসভাৰ গহপুৰ জিলা সমিতিৰ উদ্যোগত গহপুৰ আঞ্চলিক সমিতিৰ সহযোগত এই সামূহিক বিবাহ অনুষ্ঠিত কৰা হয় বিএছইটো কাৰ বিৰুদ্ধে তীব্র প্রতিবাদ আশ্রয় কৰিছে ৰাজপথত কাৰ প্রতিলিপি দাহ কৰি আছো প্রতিবাদ কেন্দ্র সরকার কা বলবৎ কৰা অধিসূচনা জারির পিছতে আছো সদস্যসকল প্রতিবাদত নামি পড়ে বহাগ বিহুৰ পূৰ্বে অসমত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন 16 মাৰ্চৰ বিয়লি নতুবা 17 মাৰ্চৰ দিন ঘোষণা হোৱাৰ পূৰ্ণ সম্ভাৱনা অসমত এটা পৰ্যায়তে লোকসভা নিৰ্বাচনৰ পূৰ্ণ সম্ভাৱনা আছে 8 বা 9 এপ্ৰিলত অসম লোকসভা নিৰ্বাচনৰ ঘোষণা হোৱাৰ সম্ভাৱনা আছে অবশেষত বৰপেটা আৰু ধুবুৰী সমষ্টিৰ অগপৰ প্ৰাৰ্থী হ'ল ঘোষণা বৰপেটা সমষ্টিৰ ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলাম সংবাদমেলত অগপ নেতৃত্বই ঘোষণা কৰিলে দুয়োটা সমষ্টিৰ প্ৰাৰ্থীৰ নাম লোকসভা নিৰ্বাচনৰ পূৰ্বে উন্নয়নৰ চমক প্ৰধানমন্ত্ৰীৰ উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিব 112টা ৰাষ্ট্ৰীয় ঘাইপথৰ আৰু অভিলাষী ঘাইপথ প্ৰকল্পত ব্যয় 1,00,000 কোটি টকা দ্বিতীয় প্রার্থী তালিকাক লৈ বিজেপির কেন্দ্র নির্বাচন কমিটির বৈঠক বহিল বৈঠকত অংশ প্রধানমন্ত্রী নরেন্দ্র মোদী জে পি নাড্ডার গৃহমন্ত্রী অমিত লগতে সকলো জ্যেষ্ঠ নেতা উপস্থিত থাকে বৈঠকত সোমবারে নিশার চূড়ান্ত হল কেইবাখনো রাজ্যের প্রার্থী তালিকা গুৱাহাটী মহানগরীর নিখোঁজ এগারী ডি জে তিনিটা মাহৰ পৰা সন্ধান নাই ডি জে দিয়নী উরফে দামিনী ভজাংকার 2023 বর্ষৰ 13 ডিসেম্বৰৰ পৰা ডি জে গৰাকীৰ মোবাইল ফোনও বন্ধ হৈ আছে ডি জে গৰাকীৰ সকলো সামাজিক মিডিয়া একাউণ্টৰ পৰাও আঁতৰি আছে গোলাঘাটত সংঘটিত হৈছে চাঞ্চল্যকৰ হত্যাকাণ্ড কনিষ্ঠ পুত্ৰই দাৰে খপিয়াই হত্যা কৰিলে পিতৃক পিতৃ বুবুল বৰাক হত্যা কৰি পুতিত হৈছে বিছনাৰ তলতে আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী পুত্ৰ পিংকু বৰাক গোলাঘাটৰ জ্যোতি নগৰত সংঘটিত হৈছে এই ঘটনা সোমবাৰে অগ্ৰদূৰ ভৱনত উন্মোচন কৰা হয় মোহিনী মোহন গোহাঁই বৰুৱাৰ এখনি গ্ৰন্থ বিভিন্ন মানুহ বিভিন্ন ধৰ্ম কৰ্ম আৰু বিভিন্ন সমাজ নামৰ গ্ৰন্থখন মুকলি কৰিলে গ্ৰন্থখন আনুষ্ঠানিকভাৱে উন্মোচন কৰিলে বিশিষ্ট সাহিত্যিক কনক চেন্দেকাই দক্ষিণ কামৰূপৰ সোণতলীৰ বিধ্বংসী অগ্নিকাণ্ড আৰু সোণতলী উত্তৰ মাহতলী গাঁৱত সংঘটিত হৈ ভয়ংকৰ জুইৰ ঘটনা জৈনুদ্দিন নামৰ লোকজনৰ ঘৰত লাগিল জুই সম্পূৰ্ণৰূপে ভস্মীভূত ঘৰটো আৰু তাত স্থানীয় লোকৰ প্ৰচেষ্টাত পিছত জুই নুমোৱা হয় কংগ্ৰেছ দলত মানুহ নাই বাবে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব পৰা নাই কংগ্ৰেছৰ প্ৰাৰ্থীয়ে নিৰ্বাচন খেলিবলৈ ভয়ে খাইছে কংগ্ৰেছক আজি সকলো সম্প্ৰদায়ৰ ব্যক্তিয়ে বয়কট কৰিছে কংগ্ৰেছ নেতাৰ মাজতে কাজিয়া আৰু দল কিদৰে পৰিচালিত হ'ব বুলি তীব্ৰ কংগ্ৰেছৰ কটাক্ষ ভৱেশ কলিতাৰ দিল্লীলৈ অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ AICCৰ সভাপতি মালিকাৰ্জুন খাৰ্গে সাক্ষাৎ কৰিবৰ বাবে দিল্লীলৈ ৰাওনা হ'ল লুৰিণজ্যোতি গগৈ CEC বৈঠকৰ পূৰ্বে সাক্ষাৎ কৰে লুৰিণজ্যোতি গগৈ তেজপুৰত SSP জোৱানৰ আত্মহনন SSP দেৱেন্দ্ৰনগৰত দেওবাৰে সন্ধিয়া সংঘটিত হৈছে ঘটনাটো ৰাজস্থান ঝুঝুনুৰৰ কপিল দাৰা নামৰ জোৱানগৰাকীয়ে জীৱনৰ চৰম পন্থা বাছি ল'লে 12 মাৰ্চত শিৱসাগৰ ডিমৰ ৰাইচাত বিশাল জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আৰু মুখ্যমন্ত্ৰী উদ্বোধন কৰিব ডিম গ্ৰাম্য ক্ৰীড়াংগন খেলপথাৰ ইতিমধ্যে শিৱসাগৰত উপস্থিত হৈছে লগতে মুখ্যমন্ত্ৰীগৰাকীয়ে স্থাপন কৰিব কেইবাটাও প্ৰকল্পৰ আধাৰশিলা ডিম অঞ্চলটোত প্ৰায় 600 কোটি টকাৰ কেইবাটাও আঁচনি আৰু প্ৰকল্পৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীৰ আগমনৰ পূৰ্বে ডিমৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিলে ডিম বিজেপি কৰ্মকৰ্তাসকলে ব্যাপক উৎসাহেৰে আৰু ডিম জনসভাত অংশগ্ৰহণ কৰাৰ পিছতে জয়সাগৰ আৰু নাজিৰাৰ লিগিৰ পুখুৰীলৈ যাব মুখ্যমন্ত্ৰীগৰাকী কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ পূৰ্বে নগাঁও লোকসভা সমষ্টিৰ অন্তৰ্গত চামগুৰি ৰূপহী পটদ্ৰৱাত গৌৰৱ গগৈয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান গৌৰৱ গগৈয়ে সংগ দিছে বিধায়ক ৰকিবুল হুছেইন শিৱামণি বৰা আৰু অনুৰোধ হুদাই নগাঁও লোকসভাক লৈ প্ৰদ্যুৎ আৰু গৌৰৱৰ মাজত প্ৰাৰ্থিত কেন্দ্ৰিক সংঘাত চলি থকাৰ মাজতে গৌৰৱ গগৈয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অভিযান কোকৰাঝাৰ আৰু দৰং ওদালগুৰি লোকসভা সমষ্টিত নিৰ্বাচনত নমাৰ সিদ্ধান্ত চূড়ান্ত কৰিছে হাগ্ৰামা মহিলাৰীয়ে ওদালগুৰিত ABPFৰ বিশাল গণ সমাৱেশ হাগ্ৰামাই ৰাজহুৱা কৰে এই সিদ্ধান্ত আনহাতে কাৰো সৈতে BPFৰ মিত্ৰতা নহয় বুলি স্পষ্ট ঘোষণা কৰিছে BPF নেতাগৰাকীয়ে নিৰ্বাচনী অধিসূচনা জাৰি কৰাৰ দুটা দিনৰ পিছতে BPFএ দুই সমষ্টিৰ প্ৰাৰ্থী ঘোষণা কৰিব দুয়োটা লোকসভা আসনতে BPF জয়ী হোৱাৰ দাবী কৰিছে হাগ্ৰামা মহিলাৰীয়ে প্ৰমোদ বৰাৰ হাতৰ পৰা BTC ৰক্ষা কৰিবলৈকে জনতাক আহ্বান জনাইছে হাগ্ৰামা মহিলাৰীয়ে
লোকসভা নির্বাচনের প্রাক্ষণত এআইডিএ ফিরিলে রাধেশ্যাম বিশ্বাসে তৃণমূল কংগ্রেসের পর নির্বাচন খেলিব রাধেশ্যাম বিশ্বাসে আর করিমগঞ্জ সমষ্টির পর অবতীর্ণ হব নির্বাচন সাংসদ সুস্মিতা দেবর উপস্থিতি দলটে যোগদান করে রাধেশ্যাম বিশ্বাসে অব্যাহত আছে কংগ্রেসের তীব্র খহনিয়া প্রতিদিনে ইজনের পিছত সিজন কংগ্রেসী নেতা এরিছে দল করেছে বিজেপির যোগদান সোমবারে করিমগঞ্জ সমষ্টির কংগ্রেস প্রার্থী স্বরূপ দাসর নেতৃত্ব বিজেপির যোগদান করলে শতাধিক কংগ্রেস কর্মীয়ে তৃতীয়বারে ভূপেন বরাক সিআইডিএ সমন নিছে 12 মার্চত অর্থাৎ আজি সিআইডি কার্যালয়ত উপস্থিত হবলৈ নির্দেশনা এপিসিসির সভাপতিগুলি সিআইডি কার্যালয়ত হাজির নহলে গ্রেপ্তার হব পারে ভূপেন বরা সিআইডির সমনের দিনটুতে আছে দিল্লীত সিইসির বৈঠক আর সেই বৈঠক উপস্থিত থাকবে ভূপেন বরা তৃতীয়বারে গ্রেপ্তার হল বিতর্কিত অভিমন্যু দাস সোমবারে পুনের অভিমন্যুক গ্রেপ্তার করলে সানমারী আরক্ষী ইন্দ্রাণী তহবিলদার আত্মহননের গোচর গ্রেপ্তার করা হয়েছে অভিমন্যুক সানমারী থানাত অভিমন্যুর বিরুদ্ধে রুজু হয়ে আছে দুটাক গোচর গুৱাহাটী মহানগরীর আরক্ষীয় গুছিয়ায় নাক ভাঙিলে এজন ব্যবসায়ীর আঙ্গি ব্যবসায়ীজনক হত্যার ভাবুকি সানমারী যান বাহন শাখার কনিষ্টবল নাগেশ্বর চৌধুরীর রাকেশ শর্মা নামের ব্যবসায়ীজনের গ্যারেজ বেদখল করার চেষ্টা চলার অভিযোগ ঘটনা সন্দর্ভত বরুলু আরক্ষী থানাত এজাহার দাখিল মানকাছৰৰ বেঙেৰ ভিতাত বিদ্যুৎস্পৃষ্ট হৈ এজন বৃদ্ধৰ মৃত্যু ঘটিছে বৈদ্যুতিক মটৰৰ জৰিয়তে শালি ধানৰ খেতিৰ পানী দিবলৈ গৈ বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু ঘটিল এগৰাকী বৃদ্ধ লোকৰ মৃত লোকজন মানকাছৰৰ বেঙেৰ ভিতা গাঁৱৰ হাছেমালি বুলি চিনাক্ত উত্তর গুয়াহাটির দুই স্থানত দুটা অচিনাক্ত মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য কলবাড়ি পথত রাতে উদ্ধার 40 উদ্ধার উলি যাওয়া এগারী মহিলার মৃতদেহ অচিনাক্ত মৃতদেহ কোনো মগনিয়ার বলে আরক্ষী অনুমান করেছে জি এন আর সির সমীপতো এগারী 40 বছরীয় পুরুষের মৃতদেহ উদ্ধার করেছে আরক্ষী উলগঞ্জের আগমনী পরিয়ালর পারিবারিক কন্দলের ভয়ঙ্কর পরিণতি পত্নীক ড্রেগারে হানিসূচি হত্যার চেষ্টা করে স্বামীয়ে করলে আত্মহনন কৃষ্ণ মন্ডল নামের ব্যক্তিজনে পত্নীক ড্রেগারে আক্রমণ করে জীবনের চরমপন্থা বাছি ললে আর গুরুতরভাবে আহত মহিলাগুলো অতি সংকটজনক অবস্থায় ধুবুরী অসামরিক চিকিৎসালয়ত ভর্তি করবায় নুমলীগড় চাহ বাগিচার 24 নম্বর সেকশনের মাজত অচিনাক্ত মৃতদেহ উদ্ধার নীলা রঙের জিন্স প্যান্ট পরিহিত মৃতদেহ এজন পুরুষের মৃতদেহ আর বাগিচাখানত ঘা কাটবলে অহা এগারী লোকে প্রত্যক্ষ করেছিল অচিনাক্ত মৃতদেহ ব্যক্তিজনক কোনো দুর্বৃত্তই হত্যা করে তা পেলাই থাকে যার সন্দেহ করা হয়েছে তেজপুরের গোতুলুঙত জঘন্য হত্যা ঘটনা এটা এটি 8 বছরীয় কিশোরীক এগারী 8 বছরীয় কিশোরীক ধর্ষণের অপচেষ্টা চলাই রঙাঘরের আলহী হল প্রীতম দেবনাথ নামের দম্পতি উল্লেখযোগ্য যে প্রীতম দেবনাথ নামের দম্পতির প্রতিবেশী আছিল কণমানী কিশোরীগী খেলবলে যাওয়া কিশোরীগীক চকলেট দিয়ার প্রলোভন দিয়ে ধর্ষণের অপচেষ্টা করেছিল দম্পতিয়ে মাহিমাকর অকথ্য নির্যাতন সহিব নারী ঘরের পলায়ন করা এগারী কিশোরী যোরহাটর নিমাতীত উদ্ধার করেছে যোরহাট লাহদুরগড় অঞ্চলের কিশোরীগী লক্ষিমপুরের জেঠায়েকর ঘর বলে উলাই আসছিল অকলশরিয়া কিশোরীগীক সার্জে উদ্ধার করেছে আরক্ষী গতায় দিয়ে ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল মঙ্গলদৈর নিকটবর্তী গেড়িমারির হরগড়ি আশ্রম চুরি কাণ্ড নিশাচুরিয়ে গড়ি আশ্রমের পর লুটি নিলে সোণরূপরা অলংকার সাউন্ড সিস্টেম ইনভার্টারের লক্ষাধিক টাকার হা সম্পত্তি চুরে হরগড়ি আশ্রমের সিসি কেমেরা ভাঙি পেলাই থাকে যায় আশ্রম পুখুরী ফুটকুরের বিরুদ্ধে ব্যবস্থা গ্রহণের বিপরীতে মধ্যস্থতাকারীর ভূমিকাতে যেন মরিয়নি আরক্ষী সুদ আদায় দিয়ে সর্বশান্ত হওয়া বিপুল কোঁয়ার নামের লোকজনে হুদখুর বিনয় বার্মার বিরুদ্ধে মরিয়নি থানাত এজাহার দিছিল সত্ত্বেও আরক্ষীয়ে ব্যবস্থা গ্রহণ করা গুরুতর অভিযোগ নগাঁর স্বাধীনতা সংগ্রামী হলধর ভূঁয়ার স্বসন্তানের মৃত দেখায় বিশাল সম্পত্তি লুণ্ঠন করা হয়েছে প্রশাসনের সহযোগত পাওয়া ভয়ঙ্কর জালিয়াতির বিরুদ্ধে সরব হয়ে পড়েছে ভুক্তভোগী পরিয়াল মরিগাঁওত থাকা 49 বিঘা মাতি পরিয়ালক অবগত নকরাক উপনে বিক্রি করার অভিযোগ আর নগাঁও পৌরসভার 9 নম্বর ওয়ার্ডর কমিশনার অরূপ বরদলের বিরুদ্ধে উঠিছে জালিয়াতি করার অভিযোগ মহানগরীর বরাগাঁওত উন্মুক্ত নলাপুরী এজন লোকের মৃত্যু ঘটিছে বর্তমানলৈকে উদ্ধার হওয়া নাই মৃত লোকগুলির পরিচয় এক্সেল কেয়ার হাসপাতালের সমীপতে সংঘটিত ঘটনাটো দীর্ঘদিন ধরে ফ্লাইওভারের কাষর নলাসমূহ উন্মুক্ত হয়ে আছিল আর স্থানীয় লোকে বারম্বার অভিযোগ দিয়ার পিছতো গুরুত্ব নিদিয়ার অভিযোগ মহানগরীর ড্রাগস বিরোধী অভিযান বিরুবাড়ির হেরোইনের সঙ্গে আটক করলে এজনক আটকাধীন ড্রাগস সরবরাহকারীটো বাবুল আলী টুইটর পর 185 গ্রাম হেরোইন 4 টাকা মোবাইল আর নগদ ধন জব্দ করেছে লোকসভা নির্বাচনের প্রাক্ষণত অসমলে কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর অহার দিন সলনি হয়েছে 14 মার্চের পরিবর্তে 15 মার্চত হোজাই আহিব কেন্দ্রীয় গৃহমন্ত্রীগী হোজাই জনতা সম্বোধি এখন জনসভাত অংশ লব কেন্দ্রীয় গৃহমন্ত্রী উন্নয়নের বিকাশ যাত্রালয় সোমবারে কলিয়াবরত উপস্থিত হয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা কলিয়াবরের আড়িমরাত আদর্শ ডিগ্রী কলেজের আধারশিলা স্থাপন করলে মুখ্যমন্ত্রীগীতে অসমমালা পথর ভূমি পূজনও করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়
ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালৰ প্ৰশংসাত পঞ্চমুখ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। ডিব্ৰুগড়ত অজাব প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ দৰে প্ৰাৰ্থীৰ কোনো ফেক্টৰী হ'ব নোৱাৰে বুলি মন্তব্য কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে। লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত গুৱাহাটীৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ। প্ৰচাৰ তুংগত উত্তৰ গুৱাহাটী মণ্ডল বিজেপিৰ দ্বাৰা কলা পৰিষদৰ ভৱনত আয়োজিত চিনাকী কাৰ্যকৰ্তা সন্মিলনত বিজেপি প্ৰাৰ্থীগৰাকীয়ে চলালে ব্যাপক কেম্পেইন। সোণাৰী পৌৰসভা এলেকাত 37টা উন্নয়নমূলক প্ৰকল্পৰ শুভ উদ্বোধন আৰু শিলান্যাস কৰিলে সাংসদ তপন কুমাৰ গগৈয়ে। চৰাইদেউৰ সোণাৰী ৰাজহুৱা খেলপথাৰৰ সমীপত অনুষ্ঠিত এই কাৰ্যসূচীত সমষ্টিটোৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰকে ধৰি কেইবাগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। তামোলপুৰৰ কুমিহাজাৰৰ বিজেপিৰ যোগদান সমাৰোহ। বিজেপিৰ জনকল্যাণমূলক কাম কাজৰ প্ৰতি আকৃষ্ট হৈ স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে গাঁওখনৰ অধিকাংশ লোকে। পৰিধান কৰিলে গেৰুৱা বহন। নতুনকৈ দলত যোগদান কৰা গাঁওখনৰ অধিকাংশ লোকক দলৰ মজিয়াত উষ্ম আদৰণি। বি টি আৰ কাৰ্যবাহী সদস্য ধৰ্মনাৰায়ণ দাসৰ লগতে দলীয় কৰ্মকৰ্তাসকলৰ। হাজোৰ কোঁৱৰপুৰত বিজেপিৰ নীতি আদৰ্শত আকৃষ্ট হৈ ভাৰতীয় জনতা পাৰ্টীৰ যোগদান কৰিলে সহ সংখ্যালঘু লোকে। সদ্য বিজেপি নেতা প্ৰকাশ দাসৰ উপস্থিতিতে বিজেপি যোগদান কৰিলে কোঁৱৰপুৰৰ 3 শতাধিক সংখ্যালঘু পুৰুষ মহিলা। শিৱসাগৰত টাই আহোম যুৱ পৰিষদৰ উত্তাল প্ৰতিবাদ। টাই আহোম জনগোষ্ঠীক জনজাতিকৰণৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰিছে প্ৰতিবাদ। টাইপাৰ উদ্যোগত 1 শতাধিক পুৰুষ মহিলাই অৱস্থান ধৰ্মঘট কাৰ্যসূচীত বহে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে আইনৰ বিৰুদ্ধে ধেমাজিত কংগ্ৰেছৰ উত্তাল প্ৰতিবাদ। বিতৰ্কিত এই আইন প্ৰত্যাহাৰ নকৰিলে কংগ্ৰেছে আন্দোলন অধিক তীব্ৰতৰ কৰি তোলাৰ সকিয়নি দিছে বিজেপি চৰকাৰলৈ। বিশ্বনাথৰ কংগ্ৰেছৰ কাৰ্যালয়ৰ সন্মুখত বিৰোধী ঐক্য মঞ্চৰ উদ্যোগত অৱস্থান ধৰ্মঘট। নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবী। ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিলে বিৰোধী ঐক্য মঞ্চই। তামোলপুৰত বাক্সা জিলা কংগ্ৰেছ সমিতিয়ে ভাৰতীয় ষ্টেট বেংক তামোলপুৰ শাখাৰ সন্মুখতে ৰূপায়ণ কৰিলে ধৰ্ণা কাৰ্যসূচী। ভাৰতীয় ষ্টেট বেংকে নিৰ্বাচনী বণ্ড আঁচনিৰ ধন ৰাজহুৱা তথ্য দাখিল কৰাৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছ কৰ্মীয়ে। সচলত অংগনবাদী কৰ্মী সহায়িকাৰ প্ৰতিবাদ অব্যাহত। প্ৰাপ্য মজুৰি বিচাৰি সচলৰ ধৰ্ণাস্থলীৰ পৰা সমদল কৰি দিছপুৰ জনতা ভৱন চলোৱা কাৰ্যসূচী ৰূপায়ণ কৰিলে প্ৰতিবাদকাৰীয়ে। 6 মাইলত বেৰিকেড স্থাপন কৰি প্ৰতিবাদকাৰীক বাধা প্ৰদান আৰক্ষীয়ে। ডিফুত কাৰ্বি আংলঙৰ আঞ্চলিক দল এছ ডি চি, কাৰ্বি ছাত্ৰ সন্থা কে এছ এ আৰু মহিলা সংগঠন কে এন চি এৰ সৈতে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য গুৰুত্বপূৰ্ণ বৈঠকত বহে। ৰাজ্যৰ 3 পাৰ্বত্য জিলাক সাঙুৰি সংবিধানৰ 244 ক অনুচ্ছেদৰ ধাৰাত আধাৰত স্বায়ত্তশাসিত ৰাজ্য গঠন কৰাক লৈ এই বৈঠক। শিৱসাগৰৰ 1 নম্বৰ টাউন প্ৰাথমিক বিদ্যালয়খনত প্ৰ পত্ৰ সংগ্ৰহৰ বাবে অভিভাৱকসকলৰ মাজত লাগিছে হেতাৰ ওপৰা। ক শ্ৰেণীত নাম ভৰ্তি কৰাৰ বাবে অভিভাৱকসকলে শনিবাৰৰ পৰা বিদ্যালয়খনৰ প্ৰৱেশ দুৱাৰতে শাৰী পাতে। ক শ্ৰেণীৰ 70 আসনৰ নাম ভৰ্তিৰ বাবে সোমবাৰে পুৱা 9:30 বজাৰ পৰা প্ৰ পত্ৰ প্ৰদান কৰা হয়। হোজাই দিন ওপৰতে বনৰীয়া হাতীৰ মুক্ত বিচৰণ। ঢেপলাগুৰি অঞ্চলত বিচৰণ কৰিলে বনৰীয়া হাতীয়ে। ঢেপলাগুৰি জনজাতি প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী আৰু শিক্ষকৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে। বিদ্যালয় এৰি পলায়ন কৰিলে শিক্ষক শিক্ষাৰ্থীয়ে। হাতীৰ বিচৰণক লৈ আতংকিত অঞ্চলটোৰ লোকসকল। তিনিচুকীয়াৰ লংকাছী গাঁও পঞ্চায়তৰ অন্তৰ্গত 5খনকৈ গাঁৱত 5টা বাছ আস্থান ৰাইজৰ বাবে হ'ল মুকলি। লংকাছী, ধুলিজান, ৰাজগড় আলি 15 নম্বৰ, ইফালে শিমলুগুৰি চুক আৰু বজালনীত সাধাৰণ ৰাইজৰ বাবে বাছ আস্থান মুকলি কৰিলে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে। অতি লেহেমীয়া গতিত চলিছে শিৱসাগৰ শিমলুগুৰি সংযোগী বি জি ৰোডটোৰ নিৰ্মাণৰ কাম কাজৰ বাবে শিৱসাগৰ সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ উদ্যোগত স্থানীয় ৰাইজে ঠিকাদাৰৰ বিৰুদ্ধে সোমবাৰে লক্ষীনগৰত পথ অৱৰোধ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদী কাৰ্যসূচী। চেন্নাইৰ অফিচাৰ্ছ ট্ৰেইনিং একাডেমীত শ্ৰেষ্ঠতা অৰ্জন অসম কন্যা মিনাৰ্ভা জয়সীৰ। 11 মহীয়া প্ৰশিক্ষণৰ অন্তত মিনাৰ্ভাই লেফটেনেণ্ট হিচাপে লাভ কৰিছে নিযুক্তি। আৰু ভাৰতীয় সেনা আৰ্টিলাৰী ৰেজিমেণ্টত সৰ্বভাৰতীয় পৰ্যায়ত প্ৰথম স্থান লাভ কৰি প্ৰশিক্ষণৰ সুবিধা পোৱা মিনাৰ্ভাই অক্ষুণ্ণ ৰাখিছে ধাৰাবাহিক জয়যাত্ৰা। চামগুৰি বাজিয়াগাঁও ব্লক কংগ্ৰেছৰ কাৰ্যালয় একেলগে দেখা গ'ল গৌৰৱ গগৈ ৰকিবুল হুছেইনক। আগন্তুক লোকসভা নিৰ্বাচনত অহংকাৰী বিজেপি নিঃশেষ হ'ব বুলি মন্তব্য কৰিছে গৌৰৱ গগৈ। আনহাতে এতিয়া আদৰ্শবান কংগ্ৰেছ আৰু সুবিধাবাদী কংগ্ৰেছৰ মাজতহে যুঁজ চলিছে বুলি কৰিলে তাৎপৰ্যপূৰ্ণ মন্তব্য। গোচাইগাঁৱৰ টেগনাৰ ভিটাত টি এম চিৰ মহিলা অভিৱৰ্তন। আন্তৰ্জাতিক মহিলা দিৱসৰ লগত সংগতি ৰাখি অনুষ্ঠিত হয় টি এম চিৰ অভিৱৰ্তন। আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে দলীয় কৰ্মকৰ্তাসকলক লৈ অনুষ্ঠিত কৰিলে কৰ্মশালা। বিজেপি চৰকাৰে মহিলাসকলক আঁচনিৰ জৰিয়তে নাচনী বনোৱাৰ অভিযোগ উত্থাপন কৰিছে। ৰঙিয়াৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বালাঘাট পথ দুৰ্ঘটনা। পৃথকে পৃথকে এঘণ্টাৰ ভিতৰতে 2টাকৈ দুৰ্ঘটনা। দুৰ্ঘটনা দুটাত গুৰুতৰভাৱে আহত এগৰাকী মহিলা আৰু এগৰাকী ই ৰিক্সা চালক দুৰ্ঘটনা সংঘটিত কৰি আই টেন বাহনৰ সৈতে নলবাৰী অভিমুখে চালকে পলায়ন কৰিলে। আহত দুয়োকে ৰঙিয়া চিভিলত ভৰ্তি।
তামুলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দহ গাঁতৰ পৰিলগৈ বাইক দুৰ্ঘটনাত ইটাতে নিহত ভাস্কৰ ৰৈমাৰী নামৰ এগৰাকী গুৰুতৰভাৱে আহত হীৰকজ্যোতি শৰণীয়া নামৰ আন এজন আহত হীৰকজ্যোতিক জি এম চি এইচত ভৰ্তি বিশিষ্ট সংগীত শিল্পী নন্দ বেনাৰ্জী আৰু নাই গুৱাহাটীৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পতালত শেষ নিশ্বাস ত্যাগ কৰিলে বিশিষ্ট সংগীত শিল্পীগৰাকীয়ে বিগত বহুদিন ধৰি অসুস্থ হৈ আছিল শিল্পীগৰাকী চিকিৎসাধীন অৱস্থাতে পুৱা সোমবাৰে 4:50 শেষ নিশ্বাস ত্যাগ কৰে মাজুলীৰ এগৰাকী কণমানি ছাত্ৰীৰ ৰুঞ্জন পামে গাম কৰ্কট ৰোগত আক্ৰান্ত হোৱা দিগবিদিক হেৰুৱাই পেলাইছে পৰিয়ালে শৰীৰত জটিল কৰ্কট ৰোগে দেখা দিছে পৰীক্ষাত বহিছে তাৰ মাজতে পঞ্চম শ্ৰেণীৰ ৰুঞ্জনে ছাত্ৰীগৰাকীৰ চিকিৎসাৰ বাবে মুখ্যমন্ত্ৰীৰ সহায়ৰ আহ্বান কৰিছে পৰিয়ালে বোকাজানা বিধ্বংসী অগ্নিকাণ্ড আৰু খাৰিয়া বস্তিৰ সঞ্জীৱ কুলৰ বাসগৃহত সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডত সঞ্জীৱ কুলৰ এখনি দোকানঘৰ সম্পূৰ্ণৰূপে জুই যা যায় সম্পূৰ্ণৰূপে জ্বলি ভস্মীভূত হৈছে সা সামগ্ৰী বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে জুইৰ সূত্ৰপাত ঘটাৰ সন্দেহ কৰা হৈছে জাগিৰোডস্থিত নগাঁও কাগজকৰ চৌহদত থকা কেন্দ্ৰীয় বিদ্যালয়খনত এতিয়া অচল অৱস্থা মৰিগাঁও জিলাৰ একমাত্ৰ কেন্দ্ৰীয় বিদ্যালয়খনত বিগত তিনিটা বছৰে বন্ধ হৈ আছে নতুন নামভৰ্তি প্ৰক্ৰিয়া অন্ধকাৰৰ দিশে গতি কৰিছে শ শ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত যাক লৈ চিন্তিত ছাত্ৰ ছাত্ৰীসকলৰ লগতে অভিভাৱকসকল পাঠশালাৰ হৰিমন্দিৰ প্ৰাংগণত সাতদিনীয়াকৈ অনুষ্ঠিত হৈছে অষ্টম উন্নয়ন গ্ৰন্থমেলা জ্যেষ্ঠ কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে উদ্বোধন কৰে উদয়ন গ্ৰন্থমেলাৰ ৰাজ্য বহুসংখ্যক গ্ৰন্থ বিপণীয়ে অংশগ্ৰহণ কৰিছে মেলাখনত সুদূৰ অষ্ট্ৰেলিয়াৰ পৰা খোজকাঢ়ি অসম পালেহি ছেবাষ্টিয়ান হাও নগাঁও জিলাৰ পুৰণি গুদামেৰে খোজকাঢ়ি তিনিচুকীয়ালৈ যাত্ৰা আৰম্ভ কৰিছে বিদেশী পৰ্যটকগৰাকীয়ে কেৱল দুভৰিৰ সাহসতে খোজকাঢ়িয়ে সাতসাগৰ তেৰ নদী সিপাৰৰ পৰা পুৰণি গুদাম পালেহি ছেবাষ্টিয়ান অসম গেছ কোম্পানীয়ে কাজিৰঙাত স্থাপন কৰিলে গোলাঘাট জিলাৰ প্ৰথমটো চি এন জি ষ্টেচন চি এন জি ইন্ধনে প্ৰদূষণমুক্ত কৰিব পৰ্যটন ক্ষেত্ৰ কাজিৰঙা ভাৰত পেট্ৰলিয়াম কৰ্পৰেচন লিমিটেডৰ সহযোগত এই চি এন জি ষ্টেচনটো মুকলি কৰিছে শোণিতপুৰৰ ঐতিহাসিক শ্ৰী শ্ৰী গুপ্তেশ্বৰ দেৱালয়ত পাঁচদিনীয়াকৈ আয়োজন কৰা শিৱৰাত্ৰি মেলাত এইবাৰ কিন্তু অথন্তৰ লাগিল পুৱাৰে পৰা দুভাগ নিশালৈকে চলা মেলাৰ মাৰপিটৰ ঘটনাৰ পৰা চুৰি কাণ্ডলৈকে সকলো ঘটিল শৃংখলাবিহীনভাৱে মেলাখন চলাৰ অভিযোগ সচেতন লোকৰ নলবাৰীৰ 90 সংখ্যক ঐতিহ্যমণ্ডিত মাখি ভাষা সভা মহোৎসৱ আৰম্ভ সোমবাৰৰ পৰা নদিনীয়াকৈ আৰম্ভ হৈছে মহোৎসৱ মাখি ভাষা সভাৰ কলাত অনুষ্ঠিত এই মহোৎসৱখন উদ্বোধন কৰিলে স্থানীয় বিধায়ক তথা কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে প্ৰথম অসমীয়া বিমান পাইলট হীৰা চলিহা হাজৰিকালৈ বীৰাংগনা মূলাগাভৰু বঁটা 29 এপ্ৰিলত সোণাৰীত বীৰাংগনা মূলাগাভৰু স্মৃতি দিৱস প্ৰদান কৰা হ'ব এই বঁটা আৰু তাই আহোম যুৱ পৰিষদৰ অসমৰ চৰাইদেউ জিলা সমিতিয়ে প্ৰদান কৰিব এই বঁটা মানকাছৰ বাঘাপাৰা পুথিমাৰীত ফ্ৰেন্স মিউজিকেল নাইট সাংস্কৃতিক অনুষ্ঠানত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান দেওবাৰে নিশা এই সংগীতানুষ্ঠানত ভাগ ল'লে জুবিন গাৰ্গে বৰহোলা কাবাডী ইউথ ক্লাবৰ প্ৰশংসনীয় এটা পদক্ষেপ গ্ৰাম্য অঞ্চলৰ প্ৰতিভা বিকাশৰ বাবে ভিতৰুৱা অঞ্চলৰ যুৱক যুৱতীসকলৰ ৰাষ্ট্ৰীয় ক্ৰীড়াৰ প্ৰতি আগ্ৰহী কৰি তুলিবলৈ বৰহোলা মহাবিদ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত কৰিলে কাবাডী প্ৰতিযোগিতা কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা এতিয়ালৈকে প্ৰকাশ হোৱা নাই যদিও ধুবুৰী সমষ্টিত চৰ্চাত আছে কংগ্ৰেছৰ প্ৰাৰ্থী ৰকিবুল হুছেইনৰ নাম ৰকিবুল হুছেইনে প্ৰাৰ্থী হিচাপে টিকট পোৱাটো প্ৰায় খাটাং যদিও এতিয়ালৈকে স্পষ্টকৈ টিকট দিয়া বা তালিকা ঘোষণা কৰা নাই আজি ঘোষণা নহল বিপিএফৰো প্ৰাৰ্থী তালিকা ওদালগুৰিত অনুষ্ঠিত এখন বিশাল গণসভাত প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ কথাও আছিলে কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টিত প্ৰাৰ্থী দিলে বিপিএফে দৰং ওদালগুৰি সমষ্টিৰ বিধায়ক দুৰ্গা দাস বড়ো প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা আছে বিজেপি আৰু ইউ পি পি এল দলে গঠন কৰিছে কোঅৰ্ডিনেশ্যন কমিটি বিছনি আৰু ছিডলি সমষ্টি দুটাৰ বাবে গঠন কৰা হৈছে দুখনকৈ কোঅৰ্ডিনেশ্যন কমিটি কমিটিৰ সভাপতি হিচাপে আছে দুয়োটা সমষ্টিৰ বিধায়ক দুগৰাকী মানকাছৰ ফটকা আতচবাজি ফুটাই অগপ সমৰ্থকৰ আনন্দ উল্লাস ধুবুৰীত অগপ মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ নাম ঘোষণাৰ পিছতে আনন্দ উল্লাস কৰিছে মানকাছৰ জাভেদ ইছলামৰ ঘৰতো সমৰ্থকসকলে আনন্দ কৰে বৰপেটা সমষ্টিত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব প্ৰদানৰ পিছতো বঙাইগাঁও অগপ কাৰ্যালয়ত কিন্তু নিমাওমাও পৰিৱেশ বঙাইগাঁও জিলা অগপৰ কাৰ্যালয়ত ওলমি থাকিল তলা অগপ কাৰ্যালয়ত নাই কোনো আনন্দ ফূৰ্তি উন্নয়নৰ বতৰালৈ সোমবাৰে নগাঁও আৰু গোলাঘাটত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা দুয়োখন জিলাৰ প্ৰায় 1,215 কোটি টকাৰ নতুন প্ৰকল্প উদ্বোধন কৰে কেইবাটাও প্ৰকল্পৰ শিলান্যাস কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে গোলাঘাটত মুখ্যমন্ত্ৰীগৰাকীয়ে আৰম্ভ কৰে 732 কোটি টকীয়া প্ৰকল্পৰ গোলাঘাটৰ পৰা মেৰাপানীলৈকে পথৰ উন্নয়ন আৰু উন্নীতকৰণ কৰাৰ লগতে পুলিবৰ সন্দিকয় গাঁও বুঢ়ালিকচন পথৰ উন্নয়ন আৰু উন্নীতকৰণৰ কাম আৰম্ভ কৰে আৰু লগতে কুঁৱৰীটোলৰ পৰা জখলাবন্ধালৈকে পথৰ উন্নীতকৰণৰো ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰীয়ে নগাঁৱৰ চিভিল হস্পিটেলৰ ওচৰত নিৰ্মাণ হ'ব উৰণ সেতু সোমবাৰে নগাঁৱত অনুষ্ঠিত সভাত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিলে শীঘ্ৰে নগাঁৱত আৰম্ভ হ'ব উৰণ সেতুৰ নিৰ্মাণ কাৰ্য জাগিৰোডৰ কাগজকলৰ ভূমিত স্থাপন হ'বলগীয়া ছেমিকণ্ডাক্টৰৰ প্ৰকল্পক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত 13 মাৰ্চত শুভাৰম্ভণি হ'ব ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ কাম আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভাৰ্চুৱেলি শিলান্যাস কৰিব ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ
প্রার্থিত্ব লাভৰ পিছত আজি প্ৰথমবাৰলৈ ডিব্ৰুগড়ত উপস্থিত হৈছে সোমবাৰে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু কেন্দ্ৰীয় মন্ত্ৰীগৰাকীৰ উপস্থিতি দলীয় কৰ্মীৰ মাজত ব্যাপক উৎসাহ ডিব্ৰুগড় বিমানবন্দৰৰ পৰা সৰ্বানন্দ সোণোৱালক স্পষ্টভাৱে আদৰণি জনালে দলীয় কাৰ্যকৰ্তাই ভাৰতীয় ষ্টেট বেংকৰ আৰ্জি খাৰিজ কৰিলে উচ্চতম ন্যায়ালয়ে নিৰ্বাচন আয়োগক তথ্য যোগান ধৰা সময়সীমা বৃদ্ধি কৰাৰ বাবে আবেদন কৰিছিল উচ্চতম ন্যায়ালয়ে কিন্তু সোমবাৰে সৰ্বোচ্চ ন্যায়ালয়ে এছ বি আইৰ এই আবেদন খাৰিজ কৰে ইয়াৰে সৈতে বিদায় লওক নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল বাতৰিয়া কৰিব পাৰোঁ তাৰে